আপুনি বেংকত ধন জমা কৰিছে কিন্তু এতিয়াৰে পৰা আপুনি জমা কৰিব পাৰিব বেংকত খাদ্য কিন্তু কেনেকৈ প্ৰথমে চাওক এই দৃশ্যটো এই দৃশ্যটো হৈছে বয়াগাঁৱৰ হয় আমি কৈ আছো আপোনাক ফুড বেংকৰ কথা ভুকাতুৰ লোকক সহায় কৰিবলৈ এই বিশেষ পদক্ষেপ বিনামূলীয়াকৈ খাব পাৰিব খাদ্য খাদ্য অপচয় নকৰি উক্ত ফুড বেংকত জমা কৰিব পাৰিব ইষ্ট ষ্টৰীৰ উদ্যোগত আৰু বয়াগাঁও আৰক্ষীৰ সহযোগত বয়াগাঁও চহৰৰ পগলা স্থানত আনুষ্ঠানিকভাৱে মুকলি কৰা হয় প্ৰথমটো ফুড বেংক বয়াগাঁও আৰক্ষী অধীক্ষক স্বপ্নীল ডেকাই আনুষ্ঠানিকভাৱে মুকলি কৰিছে ফুড বেংকটো যিসকল লোকৰ খাদ্যৰ প্ৰয়োজন আছে সেই লোকসকলে এই বেংকটোত গৈ খাদ্য বিনামূলীয়াকৈ খাব পাৰিব আৰু যিসকল লোকৰ খাদ্য ৰৈ যায় বা অপচয় হয় তেতিয়া আপুনি সেই খাদ্য এই বেংকত জমা কৰিব পাৰিব মূলত যিসকল লোকে খাদ্যৰ বাবে হাহাকাৰ কৰে ভোকত দিন কটাবলগীয়া হৈছে সেই লোকসকলক সহায় কৰাৰ উদ্দেশ্যে এই বিশেষ ফুড বেংকটো মুকলি কৰা হৈছে ইষ্টৰী আৰু বঙাইগাঁও আৰক্ষীৰ সহযোগত আজি এটা ফুড বেংক আমি ইয়াত শুভ আৰম্ভ কৰোঁ পাগলা স্থানত আমাৰ যিটো ট্ৰেফিক আউটপোষ্ট আছে এই আউটপোষ্টৰ সন্মুখত আৰু এই ফুড বেংকটো ইষ্টৰীয়ে তেওঁলোকৰ সদস্য বৃন্দই তেওঁলোকে ভাবি উলিয়াইছে কনচেপ্টটো ইয়াত তেওঁলোকে ভেজিটেৰিয়ান খানাই ৰাখিব আৰু যেনেকৈ বেংকত এ টি এমত যেনেকৈ পইচা ৰাখে তেনেকৈ ইয়াত ফুড ৰাখিব আৰু যি ব্যক্তিৰ দরকার আছে বা প্রয়োজন আছে ইয়ার পর উলাই খাব পাৰিব ইয়াত অকল ভেজিটেরিয়ান খানায় তেওঁলোকে রাখিব আর খানাটো দুদিনকে বেছি নারাখে দুদিনের পিছত আকৌ চেঞ্জ করে নতুন খানা রাখিব আর তেওঁলোকে ইতিমধ্যে বিভিন্ন রেস্টুরেন্ট বা বিভিন্ন সদস্যর লগত টাই আপ কৰিছে ইস্কনও আছে ইস্কনও তেওঁলোকে ইয়াত খাদ্য দিব গতিকে মই রাইজক বঙাইগাঁও রাইজক যিসকল বেলেগ বাহিৰা গাঁৱৰ পৰা বা বাহিৰা জায়গাৰ পৰা ইয়ালৈকে আহে আৰু খাদ্য যদি তেওঁলোকৰ প্ৰয়োজন হয় ইয়াৰ পৰা খাব পাৰিব গতিকে এটা খুব সুন্দৰ পদক্ষেপ ইষ্টৰীয়ে ইয়াত লৈছে দীপান্বিতা আৰু কালী পূজা বাবে আমি বঙাইগাঁৱলৈ ইষ্টৰীৰ ফালৰ পৰা এটা উপহাৰ কিয়নো আমি ইষ্টৰীৰ ফালৰ পৰা বহুত দিন দেখিছিলোঁ এটা ফুড বেংকৰ প্ৰয়োজন আছে বঙাইগাঁৱত কিন্তু বঙাইগাঁৱত চুকে কোণে ৰাস্তা ষ্টেচনত এনেকুৱা বহুত ব্যক্তিক আমি সদায় চাই থাকোঁ যেতিয়া আমি বাতৰি পৰিৱেশন কৰিবলৈ যাওঁ তেওঁলোকে অনাহাৰে থাকে আৰু তাৰ বাবে বহুত দিনৰ পৰা আমি ভাবি আছিলোঁ বহু লোকে আমাক সহায় সহযোগিতা আগবঢ়ালে বঙাইগাঁও আৰক্ষীয়ে সহায় সহযোগিতা আগবঢ়াইছে অলক পণ্ডিত ডাঙৰীয়ে আমাক সহায় সহযোগিতা আগবঢ়াইছে আৰু লগতে আৰু বহুতো বঙাইগাঁও সদায় ব্যক্তিয়ে আমাক সহায় সহযোগিতা আগবঢ়াইছে তাৰ বাবে আজি বঙাইগাঁওক আমি এই ফুড বেংক দিবলৈ সক্ষম হৈছোঁ ইয়াতে নিৰামিষ খানাবোৰ ৰাখিম আমি এই খানা আমি দুদিনৰ বাবে ইয়াতে ৰাখিম তাৰপিছত ইয়াতে যদি কোনোবা ইয়াৰ পৰা নলয় তেনেহ'লে এই খাদ্য আমি নিজে ইয়াৰ পৰা লৈ যিসকল ব্যক্তি ক'তবা থাকিব যি ব্যক্তিসকলৰ দৰকাৰ আছে এই খাদ্য তেওঁলোকক আমি নিজে হাতেদি প্ৰদান কৰিম বঙাইগাঁৱৰ পৰা ধনবীৰ সূত্ৰধৰ অসম লাইভ 24